কি আপোনালোকে যাদু বিশ্বাস কৰেনে? নিশ্চয় ময়ো বিশ্বাস নকৰোঁ, কিন্তু আজি আপোনালোকক মই যাদু দেখাম। আৰু যাদুৰ কাৰণে আহি আছোঁ মই চিটি চেণ্টাৰত। চিটি চেণ্টাৰত মোৰ লগত মোৰ বন্ধু মেজিচিয়ান গৌৰীশংকৰ, লগতে এয়া লেখকো হয়, ভাল লিখা মেলা কৰে, একচুৱেলি কবি হয়, মাহী মাদক হয়। এফালে লগত আছে আমাৰ সৰস্বতী, মোৰ ভাল বন্ধু। গতিকে গৌৰী, কেনেকুৱা এক্সাইটমেণ্ট কেনেকুৱা আজি? পুৰা ছুপাৰ এক্সাইটেড হৈ আছোঁ। এই হয় চিটি চেণ্টাৰলৈ আহিছোঁ, ইয়াতে পাৰফৰ্মেঞ্চ এটা আছিলে, তালৈ আহিছোঁ, চাওঁ কি হয়। ইয়াতে মানে ইয়াত কি হয়, গেৰিলা পাৰফৰ্মেঞ্চ হয়, মানুহৰ মাজত গৈ কৰিব লাগে, বাট ইয়াত তেনেকুৱা হোৱা নাই, ষ্টেজ এটা দিছে আমাক। গতিকে এক্সাইটমেণ্টটো পুৰা বাঢ়িয়ে আছে, চাওঁ কি হয় আৰু। নিশ্চয় আৰু ভালেই হ'ব, মই যিমান আশা কৰোঁ, কাৰণ আগতে মই চাইছোঁ বহুত ধুনীয়া মেজিক কৰে। গতিকে মোৰ মেজিকৰ আগতে এছিষ্টেণ্টো আছিলে, মই পাৰফৰ্ম কৰিছিলোঁ বহুত ষ্টেজত, একচুৱেলি 2015 নে 16 চনমান আছিল। আৰু লগতে আপোনালোকক জনাওঁ যে মেজিকৰ বিষয়ে একচুৱেলি আপোনালোকক জনাব লগা নহয়, চবেই জানেই। মেজিক 64টা কলাৰ ভিতৰত অন্যতম কলা হ'ল মেজিক। ৰোমাঞ্চক কিছুমান পাৰফৰ্মেঞ্চ আয়োজন কৰা হৈছে, আপোনালোকে এনজয় কৰক। অসমৰ দোকান, অসমৰ মল, গতিকে মই অসমীয়াত কওঁ। দুজন হেল্পাৰ কোন আহিব, নামটো কি? প্ৰিয়ামদা গৌৰীশংকৰ। ঠিক আছে, অলপমান ধেমালি কৰি দিওঁ। মোৰ লগত এটা নৰ্মেল ৰচি আছে, ঠিক আছে, চেক কৰা নৰ্মেল হয়নে নহয়, নৰ্মেল ৰচি হয়নে চেক কৰা, তুমি টানিছোঁ, ধৰক টানিছোঁ ভালকৈ, টানিছোঁ ভালকৈ, একদম নৰ্মেল হয়। ভিতৰত কিবা চিলা টুকুৰা টুকুৰা কিবা আছে নেকি? ইয়াৰ পৰা ইয়ালৈকে একো নাই, ফাইন, অ'কে। তো এটা মেজিক আছে, কাৰ্টেড ৰিষ্টৰেশ্যন অফ ৰোগ, মেচিনটো কাটি আকৌ লগাই দিয়ে, ঠিক আছে। মানে বাট তাত মানুহবিলাকে বাহিৰত ভাগে, যিবিলাক মেজিচিয়ান আছে ন, সিহঁতি কি কৰে, ঠিক আছে, সিহঁতি কৰে কি, সিহঁতি লগতে এনেকুৱা এটা টুকুৰা ৰাখি লয়, চুটি টুকুৰা এটা ৰাখি লয়, টুকুৰাটো ৰাখি পেলাই সেইটো ল'ব এনেকৈ, সেইটো ইয়াত লয় এটা টুকুৰা, এনেকৈ লয়, এনেকৈ লয়, এই টুকুৰাটো সিহঁতে কাটে, ফাইন, এইটো কাটে, ঠিক আছে, কাটি পেলাই সেইটো আৰু এনেকৈ কৰে সিহঁত, এটা গিমিক লগত ৰাখি, ঠিক আছে। বাট মই উইদাউট এনি গিমিক, একো গিমিক নোলোৱাকৈ একদম বেয়াৰ হেণ্ড কৰিম, ফাইন। দুটা এণ্ড আছে, মাজত চেণ্টাৰ, যদি মই চেণ্টাৰত কাটো, দুটো কৰা হ'ব, হ'বাটো, হ'ব, ফাইন, জীৱন লোৱা, অ'কে। এইটো চেণ্টাৰ দুটো কৰা কৰিব লাগে, মাজত একদম প্ৰপাৰ মাজত কাটা, একেবাৰে লাইভ, ফাইন, অ'কে, চোৱা, একেবাৰে ক্লিয়াৰলি দুটো কৰা হৈ গৈছে, এইটো ভালকৈ ভিজিবল হৈছে, হাতত মই এইটো গিমিক লোৱা নাই, গিমিকটো পেলাই দিছোঁ মই, ফাইন, চোৱা। এতিয়া এইটো মই এটা নোট কৰিলোঁ, গাঁঠি দিলোঁ, ফাইন, হ'ব, তুমি এইফালে ধৰা স্ল'লি, কান্দিব নালাগে, ফাইন, এইটো মই ল'লোঁ মাজত, এইটো মই দুপৰিলোঁ, তুমি এইফালে ধৰা স্ল'লি, কান্দিব নালাগে, মই জাষ্ট পেনটো উলিয়ালোঁ, মোৰ লগত এটা পেন আছে, মই পেনটো ল'লোঁ, অলপমান এনেকৈ এইফালে জাষ্ট পেনটো মই স্ল'লি এইফালে ভৰালোঁ, এইফালে উলিয়ালোঁ, ইয়াতে আৰু একো নাই, চোৱা, থেংক ইউ, ধন্যবাদ, অ'কে। তো নেক্সট এটা কৰোঁ, কোনোবা আহক মোৰ ওচৰলৈ, আহিলে ভাল লাগে, অকণমান কোন আহিব, নেক্সট কোন আহিব, মেডাম আপুনি আহি যাওক প্লিজ, আপুনি, থেংক ইউ, থেংক ইউ। মোক পেন আৰু কিছু স্পঞ্জ বল দুটা আছে মোৰ লগত, ফাইন, দুটা স্পঞ্জ বল, এনেকৈ টিপিলে সৰু হৈ যায়, খুব কোমল আৰু, অ'কে, কনফিউজনটো হ'ল, তাৰে এটা মই ল'ম, এটা আপুনি ল'ম, মই দিয়াৰ লগে লগে আপুনি ল'ম, দিয়াৰ লগে, ঠিক আছে, এগেইন মই ফৰ্মুলাটো এবাৰ বুজাই দিছোঁ আপোনাক, এটা মই কৈ ল'ম, এটা আপুনি তাৰ লগে লগে ল'ব লাগিব, অ'কে, দিনৰ লগে লগে ল'ব, ফাইন, এইটো এটা কনফিউজন, কোনটো কোনটো আছে ক'ব লাগে, ফাইন, টাইম পেছে, টাইম, ঠিক আছে, এটা মই ল'লোঁ, এটা আপুনি ল'লোঁ, ওকে ওকে, হ'ব, হ'ব, হ'ব।
নাম্বার ওয়ান নাম্বার টু আপনি দুটা বল টাইটকে ধরুন বলি দুটা বোর্ড হেল বোর্ড হেল বোর্ড হেল দুটা ধরুন বলি টাইট টাইট ওকে ওয়ান টু থ্রি থ্যাংক ইউ ওকে টেবুল মেজিক ক্লোজআপ পারফরমেন্স এনেকে স্ট্যান্ড আপত করিম চাই ভাল লাগিব পারে ওকে কোনোবা হোক গতিকে কোনে ফাইন ইয়াৰ ভিতৰত ইয়াত সব ডিফাৰেণ্ট ডিফাৰেণ্ট কাৰ্ড আছে ন সব ডিফাৰেণ্ট ডিফাৰেণ্ট কাৰ্ড আছে বেলেগ বেলেগ কাৰ্ড আছে ওকে ইয়াৰ ভিতৰৰ পৰা নামটো কি সপ্ত সপ্ত শিখা ওকে সপ্ত শিখাই ইয়াৰ ভিতৰৰ পৰা এটা কাৰ্ড ল'লোঁ কাৰ্ডটো মই চালেও একো নহয় বেলেগে চালেও একো নহয় কথা নাই ঠিক আছে ফাইন কাৰ্ডটো সবকে এবাৰ দেখাই ল'ব ফাইন ওকে এই কাৰ্ডটো ফ্ৰণ্ট চাইডত তুমি এটা চাইন কৰা ভিজিবল ভাগে যাতে সবেই চাইনটো দেখা পায় যাতে কেমেৰাত ওলাব লাগিব ওকে হল ওকে চাইনটো সবকে একবাৰ দেখাই ল'ব চাইনটো সবকে একবাৰ দেখাই ল'ব হল ওকে এইটো কি লিখিলে ওকে চাইন ওকে ফাইন ফাইন চাইনটো হ'ল মই কাৰ্ডটো ফল কৰিম ওকে তাৰে কাৰ্ডটো মই ফল কৰোঁ ওকে এই কাৰ্ডটো মই এনেকৈ ফল কৰি দিম আৰু একবাৰ ফল কৰি দিম দাঁতৰ মাজত মুখ বন্ধ একেবাৰে খুলিব নালাগে লাষ্টলৈকে ওকে নেক্সট এটা কাৰ্ড মই লওঁ ঠিক আছে মই লওঁ ছেভেন অফ স্পেড স্পেডৰ ছেভেনটো মই লৈছোঁ ভিজিবল হৈছে সবলৈকে ওকে স্পেডৰ ছেভেনটো মই লৈছোঁ আৰু মই এইটো আৰামছে ফ্ল কৰোঁ এনেকৈ ঠিক আছে ক্লিয়াৰ আকৌ একবাৰ ফল কৰোঁ এইখিনি কাৰ্ড পকেটত ভৰাই দিওঁ আৰু এইটো মই মোৰ দাঁতৰ মাজত ন আই এম ক্লিন মই একদম পূৰা ক্লিন হৈ আছোঁ তেতিয়া একো নাই চকু বন্ধ স্লোলি তোমার গাড়ি খোলা একদম স্লোলি এটা ফটো হয়ে যাব নাকি কি হব গতিকে ইমান ধুনীয়া মেজিক গৰিৰ পৰা চালোঁ গতিকে গৰিৰ পৰা কিবা এটা জানিব বিচাৰোঁ গৰি ইমান ধুনীয়া মেজিক বহুত ভাল লাগিলে আগতে কওঁ যিখিনি বস্তু পালোঁ লৈ আহিলোঁ মই কালি ইনফৰ্মেশ্যনটো পাইছোঁ কালি ৰাতি গৈছিলি গৰুৱে মোক ৰাতিপুৱা ফোন ৰাতি নোপোৱা নেমেলাকে মই গোটেইখিনি বস্তু প্ৰিপেয়াৰ কৰিছোঁ কৰি ওলাই আহিছে অ'কে ইয়াক ফোন কৰিছোঁ ই আহিছে আচ্ছা ভাল লাগিল আৰু মতাৰ কাৰণে আৰু আজি আপোনালোকক যি মেজিক দেখালোঁ চাই নিশ্চয় আপোনালোকে ভাল পাইছে ছবিটো আৰু যদি ভাল পাইছে কমেণ্ট কৰিব ভালকৈ গৌৰীৰ ইউটিউব চেনেলটাও আছে মেজিকৰ চেনেল এটা আছে সেইটো ছাবস্ক্ৰাইব কৰি দিব লিংকটো তলতে এইখিনিতে দি দিয়া যাব অ'কে ঠিক আছে বাই